অসমত পুনৰ গঠন হ'ল মিত্ৰজোঁটৰ চৰকাৰ। সেয়েহে হাত শিঙি মাৰিত বিজেপি আৰু অগপৰ কৰ্মীসকল উৎফুল্লিত হৈ পৰে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ সময়তে দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ সদৰ হাতশিঙিমাৰীত মানকাছাৰৰ বিজেপি আৰু অগপ কৰ্মীসকলে উৎফুল্লিত হৈ ফটকা ফুটাই আনন্দ উল্লাস কৰে। আজি আমাৰ অসম চৰকাৰ নতুনকৈ আমি মিত্ৰজোঁট মিলি আমি বিচক্ষণ ৰাজনৈতিক অসমত সুদক্ষ নেতা হিমন্ত বিশ্ব শৰ্মাক চিফ মিনিষ্টাৰ পাই আমাৰ মানকাছৰ সমষ্টিৰ মিত্ৰজোঁটেও নথৈ আনন্দিত হৈছে। এই চেগতে এই উল্লাসতে আজি আমি ইয়াতে আতসবাজি বিভিন্ন ধৰণৰ ফূৰ্তি উল্লাস কৰিবলৈ ওলাইছোঁ। উল্লেখ্য যে মানকাছাৰ বিধানসভা সমষ্টিৰ মিত্ৰজোঁটৰ সমৰ্থিত অগপৰ প্ৰাৰ্থী জাৱেদ ইছলাম অলপতে হৈ যোৱা বিধানসভা নিৰ্বাচনত পৰাজিত হৈছে যদিও তেখেতৰ সমৰ্থক তথা মিত্ৰজোঁটৰ কৰ্মীসকলে অসমত পুনৰ বিজেপি মিত্ৰজোঁটৰ চৰকাৰ হোৱাৰ বাবে এনেদৰে আনন্দত উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হয়। আজি মিত্ৰজোঁটৰ চৰকাৰৰ কলাক্ষেত্ৰত মিত্ৰজোঁট চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠান ইতিমধ্যে হৈ গ'ল। তো মিত্ৰজোঁটৰ মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰালে আৰু লগতে মিত্ৰজোঁটৰ অন্যান্য কেইজনমান ব্যক্তিক লৈ শপত গ্ৰহণ অনুষ্ঠান ইতিমধ্যে সমাপ্ত হ'ল। আৰু এই চেগতে আৰু ইয়াৰ লগত সংগতি ৰাখি আজি মানকাছাৰ সমষ্টিত আমি অগপ আৰু বিজেপি মিত্ৰজোঁটে কৰ্মীসকলে মানে এই ধৰক শপত গ্ৰহণ অনুষ্ঠানৰ উপলক্ষে ইয়াত কিছু আতংকবাদী আৰু উল্লাস প্ৰদৰ্শন কৰা হ'ল। আমি জানো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দক্ষ আৰু বিচক্ষণতাৰ নেতৃত্ব অসমত উন্নয়ন ত্বৰান্বিত হ'ব আৰু অসমত জাতি ধৰ্ম নিৰ্বিশেষে তেখেতে মানে তেখেতে অসমখন দক্ষতাৰ পৰিচয় দিব বুলি আমি এটা মানে আমাৰ আশা কৰিছোঁ। আমাৰ মানকাছাৰত যদিও মিত্ৰজোঁটৰ প্ৰাৰ্থী পৰাজয় হৈছে, তথাপি আমি আশা কৰোঁ যে ডক্টৰ হিমন্ত বিশ্বৰ নেতৃত্বত আমাৰ এই মানকাছাৰৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীজনক বিভিন্ন কাম কাজত তেখেতে সহযোগিতা আগবঢ়াব বুলি আমাৰ এটা দৃঢ় বিশ্বাস। ইয়াত বিজেপি আৰু অগপ বলিষ্ঠভাৱে অহা দিনত প্ৰদৰ্শন কৰিব বুলি আমাৰ এটা মানকাছাৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।